হাই ফ্রেন্ডস, আজি খাই আছো খেৱালি ফুল আৰু বেচন পকোৰা। আজি আমাৰ বেচন আৰু খেৱালি ফুলৰ পকোৰা কিদৰে বনাইছিল তাকে অকণমান আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ। ব'লকচোন চাওঁ আজি আমাৰ ভিডিঅ'টো, সকলোৱে একেলগে এবাৰ চাওঁ। মই চাহৰ লগত বৰ্তমান খাই আছোঁ, খুবেই ভাল লাগিছে। আপোনালোকৰ ঘৰতে বনাই খাই চাব কেতিয়াবা, ইয়াৰ টেষ্টিটো কেনেকুৱা লাগে এবাৰ লৈ চাব আপোনালোকে, বহুত ভাল লাগিছে। আপোনালোকে জানেই চাগে ইয়াৰ শেৱালি ফুলৰ কিমান ঔষধি গুণ আছে, নক'লেও হ'ব চাগে। আৰু বেছি দেৰি নকৰোঁ, কিদৰে বনাইছিল আজি আমাৰ বেচন আৰু শেৱালি ফুলৰ পকৰা তাকে আকৌ এবাৰ কৈছোঁ আপোনালোকক, দেখাওঁ ব'লক চাওঁ একেলগে। আপোনালোকে তিনি চাৰিধৰামান ধুই ল'ব, এনেদৰে চাফা কৰি। এয়া বেচন, এয়া অলপ পিঁয়াজ কাটি দিয়া হৈছে লগত। দুটামান সৰু জলকীয়া লোৱা হৈছে ইয়াৰ লগত কাটি দিবৰ কাৰণে। প্ৰয়োজন হ'লে অলপ পানী দি ল'ব, লগতো নিমখ দিব লাগিব অলপ। নিমখৰ পৰিমাণটো চাই ল'ব আপোনালোকে কিমান সময় দিব লাগে।